আজি বহুদিনৰ পৰা আমাৰ টিকিৰা চাপৰিতে আছিলে, কিন্তু গাঁও হাটলৈ আহিবলৈ তেওঁলোকে চেষ্টা কৰি আছে। আজি এতিয়া হাতী এটা দুপৰীয়া টাইমতে ওলাই আহিলে, ওলাই আহি পেলাই তেওঁ মানে আকৌ মৌ চাপৰি বুলি কৈ তালৈ পাৰ হৈ গ'ল। আৰু বাকীকেইটা হাতী আমাৰ এইখিনি নতুনকৈ দলং এখন বনাইছে, তাৰ কাষৰ এটা মানে ঘাঁহ থকা এটা চাপৰি আছে, তালৈ উঠি আহিলে। উঠি আহি বৰ্তমান এতিয়া আমাৰ গাঁৱৰ এখনৰ জনা অঞ্চলত সোমাইছে, সোমাই পেলাই তাৰ খেতিপথাৰত সোমাই আছে, আমি ৰখি আছোঁ। মানে আমি এতিয়া বোম ফটকা ফুটাইছোঁ আৰু ফায়াৰিং কৰিছোঁ, ফায়াৰিংটো শুনিলে বুলি চালনা কৰিছোঁ। গতিকে আমি কষ্টকৰ কৰি পিনে আমি তেনেকৈ হেৰি কৰি আছোঁ বাৰু। আপোনাৰ এঠাইৰ পৰা আন ঠাইলৈ আকৌ মানে খবৰ দিয়া হৈছে, গাঁৱৰ মানুহ আছে, গাঁৱৰ মানুহবিলাকে আমি খবৰ জনোৱা মতে তেখেতলোকে কয় যে এইফালে আহিছে, আমি আকৌ ইফালৰ পৰা সিফালে যাওঁ, একেকেইজন মানুহে ইফালৰ পৰা সিফালে এনেকৈ দৌৰি মেলি সেই কাম কৰি আছোঁ, ডিউটি মাৰি আছোঁ। হাতীজাকে আহি পেলাই ইয়াত সোমাই গ'লি আহি সোমাই আমি এনেকৈ কষ্ট কৰি থাকিব লাগিব, ইফালৰ পৰা সিফালে যায়, সিফালৰ পৰা সিফালে যায়, আকৌ ইফালে খবৰ দি দিলে, গোটেই নিশাই পোহৰ দিব লাগিব, উপায় নাইতো। পিছফালে আছে ধৰি লওক, এতিয়া তেওঁলোকো আহিছে ৰাতি, আজি দিনৰ পৰাও ডিউটি কৰি আছে, তেওঁলোকৰ গাতো জগ নাই, দিনৰ পৰা ডিউটি কৰি আছে, আৰু য'ত যিটো জেগাত সোমাই আছে তেওঁলোক আগবাঢ়ি যাবও নোৱাৰে, কোনো সুবিধা নাই, ইফালে পানী, ইফালে জংঘল। আৰু যদি তেওঁলোকে মুকলি হ'লে হ'লে বা ৰাস্তা থাকিলে হ'লে হয়তো তেওঁলোক সোমাই গৈ তাত খেদিব পাৰিলে হয়, খেতি নাথাকে বনকমি। আগত তেনেকুৱা যোৱা বছৰ আঘোণ মাহত আহি তেনেকৈ এদিন গোটেই ৰাতি খাই থৈ চফা খাই থৈ গৈছে, ছবিঘা মাটি এটা দাগ, সম্ভাৱনাটো ফুল আছে, কিন্তু হ'লেও আমি গোটেই ৰাতি উজাগৰে থাকিম, গোটেই ৰাতি পথাৰতে থাকিম, তেওঁলোককো ৰাখিম, আমিও থাকিম, আমিও লগত সা সহযোগ কৰিম যিমানটো পাৰোঁ, সহায় কৰে আমাৰ গাঁৱত, অইনে নকৰিলে আমাৰ আপোনাৰ মুখত সহায় কৰে। এইটো কোনো নিশ্চয়তা নাই, এতিয়াও এইটো ওপৰৱালাৰ ওপৰত নিৰ্ভৰ কৰিব লাগিব। আমি এতিয়া আছোঁ আৰু পহৰা দি পেলাই ৰখি পেলাই মানে গাঁওখন প্ৰটেকশ্যন কৰি, আৰু বন বিভাগো আমাৰ লগতে আছে, আমি তেওঁলোকৰ লগত সহযোগিতা আগবঢ়াইছোঁ। এতিয়া উপায়টো নাই, এইটো ওপৰৱালাৰ ওপৰত নিৰ্ভৰ আৰু, এতিয়া আমিতো সঠিকভাৱে আমাৰ ওচৰত একো ব্যৱস্থা নাই, তেওঁলোকৰ এতিয়া চাই থকাৰ বাহিৰে বিকল্প কি আছে আমাৰ হাতত? পানীৰ কথাটো বেলেগে, পানীটো জুৰুলাই কৰিলে কৰিলে, তাৰপাছতো আমি এতিয়া আকৌ এয়া এইটো এটা মানে দুৰ্যোগ বুলিয়ে ক'ব লাগিব আমাৰ কাৰণে, এইটো ভয়ংকৰ দুৰ্যোগ, এতিয়া শুব পৰা নাই মানুহ, আৰু যিবিলাক মানুহ আছে এতিয়া সব উজাগৰে ঘৰত থাকিবলগীয়া হৈছে, সমস্ত সবফালে ছেফটি কৰিব লাগিব, কাৰণ মানুহ সৰু সৰু ল'ৰা ছোৱালীবিলাক নিৰাপত্তাৰ কথা আছে, ঘৰখন বচাব লাগিব, খেতি বচাব লাগিব, গাঁওখনক বচাব লাগিব, আমাৰ অকল গাঁওখন বচালেই নহ'ব, গোটেই অঞ্চলটো বচাব লাগিব, গতিকে আমি সকলোৰে সহযোগিতাত আৰু এনেকৈ বনকৰ্মীৰ লগত সহযোগিতা আগবঢ়াই আৰু আছোঁ আৰু উজাগৰে নিশাগত। এতিয়া কথা হ'ল কি, ইয়াৰ পৰা যদি কিবা কাৰণত উজাই যায় তেতিয়া শালমৰা বৃহত্তৰ গাঁওখনৰ মাজেদি হাতীখিনি প্ৰৱেশ কৰি যাবগৈ লাগিব, আৰু যদি সিপাৰ হয় তেতিয়াতো আকৌ ইটো ছাইডত গৈ মানে জমলা কৰিব, আৰু ভটিয়াই যদি যায় আকৌ বৃহত্তৰ মাজুলী ভিতৰলৈ সোমাই যাব, তেতিয়া কিন্তু গত্যন্তৰ নহ'ব, ENDৰ ভিতৰলৈ কিবা কাৰণত যদি সোমাই যায় তেতিয়া কিন্তু মাজুলী ভূ একদম ভূ গৰ্ভ লৰাই দিব এই গোটেই জুমটোৱে। বহুত হাতী আছে, বহু পোৱালি আছে, এতিয়া আছে, আমি নিজে প্ৰত্যক্ষ কৰিছোঁ সন্ধিয়াৰ লগে লগে, একদম মানে কিছুমান খোজকাঢ়িব নোৱাৰা পোৱালিও আছে, সেইকাৰণে অলপ লাহে লাহে গতি কৰিছে তেওঁলোক, ক'ব নোৱাৰে এইটো এতিয়া আপোনাৰ তেওঁলোকৰ কথাহে, ইচ্ছাহে, তেওঁলোকৰ ইচ্ছা প্ৰকাশ কৰিলে পাৰ হ'ব পাৰিব, ইচ্ছা নকৰিলে আৰু বলেৰেতো আমাক উপায় নাইতো আমাৰ হাতত, গতিকে এইখিনিয়ে আৰু এনেকৈ আমি। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।